লৈ আনবি গাঁৱৰ পৰা কিবা আমাৰ কাৰণে কি আনবি ক যি পাওঁ নহয় আনবি ভাল খাই নি চেইনী খাই নি বেচু এ গল তলত ত' সেই গাই যিহেতু বিহু বিহু বতৰ চলি আছে ত' সেইবাবে নাৰিকল পাৰি আছোঁ ঘৰৰ গছৰ পৰা নাৰিকলৰ লাৰু খাব লাগিব চ' বিহু মানে আৰু লাৰু পিঠা এইবিলাকেই আৰু নাৰিকলটো গছৰ পৰা পাৰি আনিলোঁ বাৰু আৰু আনি কেনে এতিয়া নাৰিকল চেলাই আছে এফালে মা মা আছে ভণ্টি আছে মিছেছ আছে চ' পূৰা তিনিজনী লাগিকেনে পূৰা নাৰিকল ওলাই আছে চ' আজি আৰু এয়া আহি গ'ল নাৰিকলৰ পানী ত নাৰিকল কাটিলে এই ভাল নাৰিকলৰ পানী খাব পাৰে ত' মই মানে বহা এটাই লাভ হ'ল নাৰিকল পানী খাম পুৰা ভাল লাগিব পেটটো ঠিকে আছে ইমান ভাল লগা নাই কিন্তু খালো আৰু পেটত পেটটো ঠাণ্ডা হ'ব নাখাই বোলে কি দমদে ধত বোলে আৰু ইফালে আজি আমাৰ খানাৰাম দাদাই গাঁৱত যাব বিহু বুলি পূৰা টিপ টপ কাপোৰ পিন্ধি লৈছে জোতাৰ পৰা একদম পূৰা বগা জোতা নীলা পেণ্ট বগা ফুল চাৰ্ট সি ইমান ফূৰ্তি লাগিছে নেকি ঘৰত যাম বুলি কোৱা যাম কোৱাটাৰ কোৱাটাৰ কি বস্তু আকৌ যাব আৰু ইফালে নিজৰ বাইকখন পূৰা ঢাকি থৈ দিল যিহেতু গাঁৱত যাব পূৰা বাছত যাব ন বাছত যাব এইফালে বাবুৰ পৰা গা ধুব যাব এতিয়া গা ধুই পূৰা ৰেডি হ'ব বাইক থৈ গোৱালপাৰা তাৰপিছত চ' মানে চবত বিহু লাগিছে আমি বাৰু যাব নাপাওঁ কাৰণ আমি ইয়াতে বিহু পালন কৰিম আমি ঘৰতে বাকী আমাৰ ইয়াত থাকাবিলাক চব মানে গাঁৱত গৈছে এইটো ভাড়া ঘৰ গ'ল ইটো যাব সেই ফাৰ্ষ্টৰ ইটো যাব তাৰ ঘৰতে থাকা কেইজনী আৰু নাৰিকল চাৰিকল কাটি ঘৰতে গাঁৱত যাম বুলি পুৰা হাঁহি আছে আৰু এইজনে দাদাটো প্ৰথমত নাৰিকল পাৰাটো যাবি আৰু দে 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 ভালে ভালে যা বেটিচোন বহুত ডাঙৰ হৈছে সৰু কৰি ল আৰু চাউল মানুহে গাঁৱত গলে চাউল লৈ আনে তই চাউল লৈহে যাবি চাউল আহিব ঘৰৰ পৰা অ মোৰ ভুল হল আৰু বেগটা আহিব তাৰমানে এই দাদাজনে আগতে বাইক লৈ গৈছিল গাঁৱত এতিয়া মানে ল'ৰাজনো তেখেতৰ ল'ৰাজনো অলপ ডাঙৰ হ'ল ন তো বাইকত যাব অসুবিধা হয় তো সেইকাৰণে আৰু তিনিজন মানুহ বাইকত যাব অসুবিধা হয় তো বাছত যাব ময়ো ক'লোঁ বাছত যাওঁ কাৰণ বাছত বহি যোৱা আৰামটোৱে বেলেগ চ' আজি মানে বাউণ্ডেৰীটো পূৰা খালী হ'ব আৰু এখন বাৰু মোৰ নতুন স্কুটিখন মানে মিছেছৰ ত' মায়ে তাতে এতিয়াও আছে নাৰিকলেই চাফা কৰি আছে ইফালে এইটো ৰুমটো খালী হ'ল চব খালী হ'ল এইটো মাজৰ ৰুমটো যাব আৰু এতিয়া অলপ পিছত ত' আৰু সেইটোৱে বাবু পুৰা ফিটফাট কি লগাই লৈছোঁ এইবিলাক হেডফোন বা গান শুনি শুনি যাবি ইয়াৰ নামটো হ'ল বিক্ৰম কি নাম বিক্ৰম কি বিক্ৰম দে ফিটফাট পুৰা বঢ়িয়া লৈ আনবি গাঁৱৰ পৰা কিবা আমাৰ কাৰণে কি আনবি ক যি পাওঁ নহয় আনবি ভাল খাই নি চেইনী খাই নি বেচটো ইমান ডাঙৰ পা নাই গা থাকি দাং অ বেকে ডাঙ দাঙি দেই জোৰ দেখা যাবি হয় চলি বেলটি যাবি বাই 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 যা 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 ভালকে একদম খাই বৈ আহিবি ঘৰত যাই যা আৰু দাদা এহঁতক বাইদেউহঁতক বাই বাই দি আহিলো বাবুটোকো যিহেতু গাঁৱত যাব ত' এতিয়া আৰু আমাৰ বাকী কাৰ্যসূচীবিলাক চলাই থাকোঁ কাৰণ আমিতো ইয়াতে পিঠা চিঠা বনাব লাগিব যিহেতু ইয়াতে টাউন হয় ইয়াতে একো ব্যৱস্থা বেছি নাই ত' এইটোৱেই তো এইটো আনবক্সিং কৰিম মানে এইটো কিয় কোৱাচোন মিনিংটো নাৰিকল তো যিহেতু আমি চহৰত থাকোঁ তো এইকাৰণে আমাৰ এইবিলাক মেচিনাৰী বস্তু ইউজ কৰা হ'ব খোল দিয়া ত' আমাৰ মানে ঢেঁকী উৰল এইবিলাক নাই তো আমি মানে এই চব দিয়ে কাম চলাব লাগিব উপায় নাই টাউনত থাকো কিন্তু পিঠাটো খাব লাগিব অসমীয়া মানুহ যিহেতু বিহু পালন কৰিব লাগিব আৰু বিহুৱে মেইন এইয়া এইয়া মেচিনটো জুচাৰো হৈ যায়

বাৰু আমি শিকি ল'ম বাৰু বস্তুটো জটিল আছে অলপ অলপ বুজিব লাগিব আমি বুজি ল'ম বাৰু আৰু কৰিম আৰু বৰ্তমান এতিয়া ৰাতি হ'ল আৰু এতিয়া আমাৰ বাউণ্ডেৰী নাজানাটো চাই লওক এনেকৈ এইটো বন্ধ এইটো বন্ধ এইটো বন্ধ এইটো বন্ধ চব খালী এতিয়া আৰু চুনচান হৈ গ'ল আৰু এনে হ'লে মানুহৰ সমাগম হৈ থাকে ইয়াত ভাড়াতিয়াৰ লগত আজি আৰু চব বিহু বুলি গাঁও গুচি গ'ল চব মানে বৰ্তমান দুখ সেইটোৱে লাগে যে বিহু বুলিও গাঁৱত যাব পৰা নাই আমি আৰু ইয়াতে থাকিব লগা হৈ আছে বাকীটো চব আৰু আমাৰ ভাৰতীয় চব গাঁৱত গুচি গ'ল অকল আমাৰ ভাৰতীয় বুলি নহয় বহুত মানুহে গুৱাহাটী টাউনৰ পৰা গাঁৱত গুচি গ'ল আমি আৰু যাব নোৱাৰিলোঁ তো আৰু বিহু বুলি ক'লে আৰু গুৱাহাটীখন খালী হৈ যায় আৰু সেইটোৱে কথাটো আৰু উপায় নাই প্ৰত্যেক বছৰে হয়তো ত' আৰু চব খালী আৰু চব